দুখজনক কথা যে দৰাচলতে হাগ্ৰামা মহিলাৰীৰ নেতৃত্বাধীন বি পি এফ দলে কোকৰাঝাৰ লোকসভা সমষ্টিত ইউ পি পি এল আৰু বিজেপিৰ এন ডি এ এলাইন্স কেণ্ডিডেটক ৱাক অভাৰ দি দিলে হাগ্ৰামা মহিলাৰীৰ বি পি এফে আজিৰ দিনত কোকৰাঝাৰ লোকসভা সমষ্টিত বিজেপি এন ডি এ এলাইন্স ইউ পি পি এলক ৱাক অভাৰ দি দিলে এইকাৰণেই ৱাক অভাৰ দিয়া বুলি মই কৈছোঁ কাৰণ হাগ্ৰামা মহিলাৰী জানে যে খাম্পা বৰগোহাঁৰি এনেও ইলেকশ্যন জিকিব নোৱাৰে কাৰণ যিজন ব্যক্তিয়ে এম চি এল এ নিৰ্বাচনতে পোন্ধৰ হাজাৰ ভোট লাভ কৰা নাই যিজন ব্যক্তিয়ে সৰু এটা এম চি এল এ নিৰ্বাচনত বেয়াকৈ হাৰিছে সেইজন ব্যক্তিয়ে কেনেকৈ ইমান ডাঙৰ এটা পোন্ধৰ ষোল্ল লাখ ভোট ভোটাৰ ৰাইজ থকা সমষ্টিত তেওঁ লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰি বিজয়ী হ'ব পাৰে কোনোপধ্যেই হ'ব নোৱাৰে আৰু এটা কথা মই দুখ পাইছোঁ যে বহুত বি পি এফ কৰ্মী দৰাচলতে এতিয়া সদাহীন হৈ পৰিছে যে বহুত দৰাচলতে যিবিলাক গ্ৰাউণ্ডৰ গ্ৰাছৰুট বি পি এফ কৰ্মী সেই গ্ৰাছৰুট বি পি এফ কৰ্মীবিলাক আজিৰ দিনত কনফিউজ যে হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই এম চি এলে হাৰা এজন কেণ্ডিডেট তাও বিৰোধীৰ সময়ত থকাত নহয় দুই হাজাৰ বিছ চনত ক্ষমতাত যেতিয়া বি পি এফ চৰকাৰ আছিল বি পি এফ দল আছিল দুই হাজাৰ বিছ চনত বি টি চিৰ পাৱাৰত তেতিয়াই খাম্পা বৰ্গীয়াৰী ডাঙৰীয়াই ডেপুটি চিফ হোৱা স্বত্তেও এম চি এল ইলেকশ্যন হাৰিছে তো তেনে ব্যক্তিক এম পিত কেণ্ডিডেট দিয়া মানে স্পষ্ট এটা কথা কোকৰাঝাৰ লোকসভা সমষ্টিত হাগ্ৰামা মহিলাৰীৰ বি পি এফে ইউ পি পি এল আৰু বিজেপিৰ এন ডি এ এলাইন্সক ৱাক অভাৰ দি দিছে ইয়াৰ প্ৰমাণটো মই জল জলপটপটোৱে ক'ব পাৰোঁ যে দিল্লীত গৈ হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই এটি মানে সদ্যহতে বেছিদিন হোৱা নাই দিল্লীত গৈ হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই বিজেপিৰ নেতাৰ চৰণ ধৰি ক'ব গ'লে ভৰিত ধোৱা পানী খাই তেওঁ দিল্লীৰ পৰা ৰিচেণ্টলি আহিছে আৰু ইয়াৰ ফটো প্ৰমাণ আপোনালোকে সঠিক সময়ত নিশ্চিতভাৱে পাব আৰু তেওঁ বিজেপিৰ নেতাৰ গৈ চৰণ ধৰিছে তাতে আমাৰ ক'ব লগা একো নাই যিকোনো জ্যেষ্ঠ মানুহৰ আমি চৰণ ধৰিব পাৰোঁ ৰাজনৈতিক দলৰে হওক বিৰোধীৰে হওক যিয়ে নহওক কিন্তু তেওঁ যদি বিজেপিত যাবই বিচাৰিছে অ'পেনলি যাওক না হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই যদি সঁচাকৈ বিজেপিত যাবই বিচাৰিছে বিজেপিৰ নেতাৰ দিল্লীত ভৰিত ধৰি তেওঁ মানে চুম্বন কৰি আহিছে সেইজন ব্যক্তি অ'পেনলি যাওক বিজেপিত ক'ব লগা একো নাই কিন্তু আজি হাগ্ৰামা মহিলাৰীয়ে এনে কেণ্ডিডেটক দিলে যিজনে বিজেপিৰ মানে আজি ক'ব গ'লে ৱাক অভাৰ দিয়াৰ নিচিনা হৈছে যে কোকৰাঝাৰ লোকসভা সমষ্টিত এইবাৰ ইউ পি পি এল আৰু বিজেপিক ৱাক অভাৰ দি দিছে আগ্ৰামা মহিলাৰীয়ে যে খাম্পগীয়াৰীতো এম চি ইলে এম চি এল ইলেকশ্যন হাৰিছিলে গতিকে এইবাৰ এনেকুৱা এটা কেণ্ডিডেট দিওঁ জানি বুজি যি নেকি কেণ্ডিডেট হাৰিও যায় আৰু পাব্লিকৰ আগত যাতে আমাৰ বি পি এফৰ সন্মানটো থাকে যে ৱাক অভাৰ ডাইৰেক্ট দিয়া নাই কিন্তু অৰিজিনেলি বি পি এফ দলে এইবাৰ কোকৰাঝাৰ লোকসভা সমষ্টিত ইউ পি পি এল দলক জিকিবৰ কাৰণে জয়ন্ত বসুমতাৰীক জিকাবৰ কাৰণে ৱাক অভাৰ দি দিছে আৰু অতিকৈ দুখজনক কথাটো এইটোৱেই হৈছে যে প্ৰকৃত বি পি এফ যিবিলাক কৰ্মী আছিলে সেই প্ৰকৃত বি পি এফ কৰ্মীবিলাক দৰাচলতে আজিৰ দিনত কনফিউজ যে যদি হাগ্ৰামা মহিলাৰী ৱাক অভাৰ দিবই লগা আছে এন ডি এ অপেনলি তেওঁ বিজেপিত যোগদান কৰি দিয়ক তাত আমাৰ ক'বলগীয়া একো নাই বিজেপিত তেওঁ যোগদান কৰক মষ্ট ৱেলকাম কিন্তু তেওঁ মানুহবিলাকক বন্ধকত থৈ আজি যিখিনি বি পি এফৰ আজি ক'ব গ'লে যিখিনি কৰ্মকৰ্তা আজি বি পি এফৰ হাজাৰ হাজাৰ যে কৰ্মকৰ্তা আছে সেই কৰ্মকৰ্তাসকলক বন্দকত থৈ আহিছে হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই স্পষ্টভাৱে কৈছোঁ মই হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই আজিৰ দিনত গ্ৰাছৰুটৰ বি পি এফৰ যিবিলাক কৰ্মকৰ্তা আছে বি পি এফৰ সদস্যসমূহ আছে সেই সদস্যসকলক বন্ধকত থৈ আহিছে দিল্লীত আৰু বন্ধকত থৈ কোকৰাঝাৰ লোকসভা সমষ্টিত তেওঁ ৱাকভাৰ দিছে এন ডি এলাইন্স ইউ পি পি এল কেণ্ডিডেট জয়ন্ত বসুমতাৰীক গতিকে যদিহে ইলেকশ্যন মানে কি ৰাইজে কাৰ পৰা কোনজন কেণ্ডিডেট চুজ কৰিব পাৰে যে কোনজন ভাল হয় সমষ্টিততো ইলেকশ্যনৰ কোনো দৰকাৰেই নাই তেতিয়াহ'লে যিহেতু বি পি এফে বিজেপিক ৱাক অভাৰ দি দিছে জয়ন্ত বসুমতাৰীক ৱাক অভাৰ দি দিছে লুজ কেণ্ডিডেট খাম্পাক দি তো গতিকে ইয়াত ইলেকশ্যনৰ দৰকাৰ কি আছে সেইকাৰণে ইছ্যু বেছ কাৰণে ৰাইজৰ স্বাৰ্থত মই বাৰম্বাৰ কৈছোঁ যে সোতৰ বছৰে বি টি চি চৰকাৰে যি দহ হাজাৰ কোটি টকাকে ইয়াৰলি পাব লাগিছিলে অসমৰ টেন পাৰ্চেণ্ট অসমৰ পৰা বি টি চি চৰকাৰে বছৰে দহ হাজাৰ সেই লৈটো কেতিয়াও বি টি চি বি পি এফেই হওক বা ইউ পি পি এলে হওক দিল্লীত গৈ মাত মাতা নাই আজি ইউ পি পি এল দলৰ পৰা এজন এম পি অলৰেডি আছে ৰণগুৰা নাৰ্জাৰী ডাঙৰীয়া ৰণগুৰা নাৰ্জাৰী ডাঙৰীয়াইতো কেতিয়াও গৈ সেইটো মাত মাতা নাই কিন্তু তাত স্বত্বেও বি পি এফে যে আজি বিজেপি দলক ৱাক অভাৰ দিছে অতিকৈ দুখজনক আৰু সেইকাৰণে পৃথ্বীৰাজ নাৰায়ণ দেৱমেছে থিতাং কৰিছে যে ৰাজহুৱা সমৰ্থন লৈ সংগঠনৰ সমৰ্থন লৈ আৰু কিছু ৰাজনৈতিক সংগঠনৰ পলিটিকেল পাৰ্টিৰো ছাপৰ্ট অ'পেন ছাপৰ্ট লৈ মই ইণ্ডিপেণ্ডেণ্টলি কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াম আৰু এপ্ৰিলৰ প্ৰথম সপ্তাহতে কোকৰাঝাৰ প্ৰেছ ক্লাবত মই স্পষ্টভাৱে কৈছোঁ এপ্ৰিলৰ প্ৰথম সপ্তাহতে কোকৰাঝাৰ প্ৰেছ ক্লাবত মই এক সংবাদ মেল আয়োজন কৰি যৌথভাৱে সকলো ৰাজবংশী আদিবাসী মুছলিম সংখ্যালঘু বঙালী নাট যোগী বা বিভিন্ন ৰাজনৈতিক দলৰ যিবিলাক মুৰববী নেতাসকল আছে সেই সংগঠনৰ নেতাসকলক একেটা যৌথ মঞ্চত লৈ সংবাদ মেল সম্বোধন কৰিম আৰু সেইদিন আপোনালোকক ভালভাৱে আপোনালোকৰ পৰা সহায় সহযোগিতা পাম বুলি মই আপোনালোকক অনুৰোধ জনাইছোঁ ধন্যবাদ